কাঠৰ ইমান ধুনীয়া লাগিছে ন। হাই এভৰিৱান, চিত্ৰাশ্ৰী কিচেনৰ আৰু এটা ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আৰু এতিয়া বাজিলে ৰাতি 9:30। আচলতে ব্লগটো নহয় মই ৰাতিপুৱাই ষ্টাৰ্ট কৰিম বুলি ভাবিছিলো, কিন্তু আজি দিনত ইমান এলাহ লাগিলে নহয়, এলাহ কৰোঁতে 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 মোৰ ৰাতি 9:30 হ'লগে। আৰু আজি ব্লগটো ষ্টাৰ্ট কৰোঁ ব্লগ ৰাতি 9:30 পৰা। আৰু মিচিকে কি কৈছে চবে ককাকৰ লগত, চব ককাক ক'ত বহাইছে দেখিছে, ককাক ক'ত বহাইছে দেখিছে, নগুণ আগতি কৰে বুলি যে কয় এইবোৰকে কয়। ৰাতি এয়া মাছৰ জোল বনি আছে, বিলাহী, জিকা মাছৰ জোল, আৰু এয়া পেটু ভাজি, পেটু নহয় মানে মাছৰ তেল অকণ আছিলে তাৰে ভাজি, সেয়াই আৰু আজি ৰাতি ডিনাৰ। চলাইহে তাত নুকুমাই নহয় মিছু, কি হ'ল আন্ধাৰ দেখিছে ন গোটেইখন। এতিয়া 10:30 হ'ল ৰাতি, আমি ভাত পানী খাইও আজৰি হ'লোঁ। আৰু এতিয়া আমি কি কৰোঁ, ভাত খোৱাৰ পিছত নাই এনেদৰে অকণমান খোজকাঢ়ি দিওঁ, এইখিনি ৰৈ ৰৈয়ে কথা ক'ব লাগিব, কাৰণ ইফালে গ'লে আন্ধাৰ হৈ যায়। আমি ভাত খোৱাৰ পাছত নহয় এইধৰণে অকণমান কাঢ়ি দিওঁ, ভাল লাগে তেতিয়া অকণমান লাইট হৈ যায়, কাৰণ ৰাতি আমি যিহেতু ভাত খাওঁ। আৰু কোনে কোনে খোজকাঢ়িব এনেকৈ ভাত খোৱাৰ পাছত কমেণ্টত লিখিবচোন, আৰু যোনে যোনে নাকাঢ়ে কাঢ়ি চাব দুদিনমান, বৰ ভাল লাগে। হেল্ল' পাপা যায় দেহা, বোলা বোলা বোলা, গৈছো বোলা, ক'ত যাম, একো নাই মাৰি দিয়া। মৰ্ণিং এভৰিৱান, এতিয়া ৰাতিপুৱা হ'ল আৰু এতিয়াতো অফিচলৈ গ'ল। আৰু কালি ৰাতি যিহেতু বৰ অকণমান হ'ল, সেইকাৰণে মই ভাবিলোঁ আজি দিনটো অলপ দেখাই দিওঁ, তেতিয়াহে ব্লগটো ভাল লাগিব, অকণমান ইণ্টাৰেষ্টিং হ'ব। আৰু মই গা পা ধুই আহোঁগৈ, হাই এভৰিৱান, মই গা পা ধুই আজৰি হৈ আহিলোঁ আৰু ভাত আৰু দাইলটো পাতি থৈ আহিলোঁ একেবাৰে। আৰু এটা কথা, আপোনালোকে মচুৰ দাইলটো পতাৰ আগতে আধা ঘণ্টামান সময় তিয়াই থ'বচোন, একেবাৰে গেছৰ প্ৰব্লেম নহয়। যদি আধা ঘণ্টা তিয়াবলৈ সময় নাথাকে, অকণমান দেৰি দাইলখিনি শুদাকৈ বইল কৰি সেই পানীখিনি পেলাই দিব, চাব গেছৰ প্ৰব্লেম একেবাৰেই নাথাকে। আৰু সেয়াই এতিয়া বনামগৈ ভাত। আজি মা, এইকেইদিন মা আছে যিহেতু, মোৰ ওপৰত ভাতৰ বাৰ্ডেনটো ইমানকৈ পৰা নাই, কাৰণ মা লাগিয়ে যায়। আৰু চাওঁচোন কি কৰোঁ এতিয়াৰ পৰা দিনটো। আৰু এতিয়া কেইটা বাজিলে, অ' 1 বাজিব, মই ভাবি আছোঁ 11:30 হৈছে, 1 বাজিব হ'ল, দেখিছে কি যে হ'ব নহয়, ইমান টাইমটো পটাপট যায় নহয়। আৰু এটা বস্তু দেখাইছোঁ আপোনালোকক, আমাৰ মিচিকৰ ষ্টাইল চাগে দেখাই দিছোঁ, মিচিকৰ মোজা, ঘৰতে মোজা পিন্ধি আছে, ঘৰতে মোজা, দুপাতৰ দুপাত, আৰু হাতখন দেখাই দিয়া, দেখুৱাই দিয়া, এয়া হাতকেইখন দেখিছে, চব স্কেচ পেঞ্চিল আনিছিল দেউতাকে, চব ভাঙি ভাঙি বেয়া কৰি পেলালে, কি কৰিছা ইমান ষ্টাইলিছ তুমি কেলে, মানে বেলেগ গহীন ডিফাৰেণ্ট। মায়ে বোলে আজি ভাতখিনি বনাব, মই ভাবিলোঁ তেতিয়ালৈকে মই আজি কেইকেইটাকে বনাই দিওঁ, কাৰণ কলখিনি যে বহুত বেছি পকি গৈছে, আৰু কলবোৰ থাকিলে পেলনি যায়, কাৰণ বেছিকৈ পকি যায় আৰু খাবলৈও ভাল নহয়। 1 কেকৰ কাৰণে নহয় মই 2 কল লৈছোঁ, আৰু বাকী 2 কল থাকিব ন, সেইকেইটাও কেকেই বনাই পেলাম, কাৰণ নষ্ট হ'ব যে, এতিয়া বস্তু নষ্ট কৰিবলৈ একেবাৰে ভাল নালাগে। এইটো কল অকণ বেছিয়ে পকি গ'ল, ক'লা হৈ গ'ল, মই সেইকাৰণে নিদিওঁ, এইটো অকণ পেলাই দিম মই, এইটো চব, এইটো বেছি পকা কল, সেইটো দিব পাৰিব।
বেছি ক'লা হৈ গ'ল মই কাৰণ দিবলৈ ভাল মন নাই যোৱা মই নিদিওঁ এখন কিন্তু এইখিনি দি দিম দুটা কলেই হৈছে দুটা কল হৈছে পূৰা মিক্সিটো মাৰিব পাৰে খালি একেবাৰে গুড়ি কৰি পেলাব নালাগে মই এটা ডিম দিছোঁ আপোনালোকে ডিমৰ সলনি নহয় একাপ দৈও দিব পাৰে খালি দৈ পানী নিদিব ডাঠ দৈ দিব এয়া গোটেইখিনি মিক্স কৰি ল'ম আৰু এতিয়া এইখিনি গুড়ি চেনি হয় চাহ খোৱা কাপেৰে একাপ চেনিখিনি গুড়ি কৰি লৈছোঁ এইখিনিও মিক্স কৰি ল'ম আধা কাপ তেল দিছোঁ ৰিফাইন তেল হয় আপোনালোকে লাইট অলিভ অইলো ইউজ কৰিব পাৰে যদি বেছিকৈ হেল্ডি কৰিব বিচাৰিছে দিব পাৰে বাটাৰ দিলেও বিৰাট ধুনীয়া টেষ্ট আহে সেইখিনিও মিক্স কৰি ল'ম এতিয়া ইয়াত নহয় চালনী এখনে চালি ল'ম আটা লৈছোঁ আজি কেকটো মই আটাইদি বনাইছোঁ কাৰণ আটাটো ময়দাতকৈ বহুত বেছি হেল্ডি সেইকাৰণে মই যিমান পাৰোঁ ময়দাটো এভইড কৰিবলৈ ট্ৰাই কৰোঁ আটাখিনি এতিয়া চালি ল'ম সৰু চামুচেৰে এই এচামুচ একদম ফ্লেটকৈ ল'ম ডেৰ চামুচ বেকিং পাউডাৰ সৰু চামুচেৰে ফ'ৰ চামুচ বেকিং চ'ডা সৰু চামুচেৰে দুই চামুচ কৰ্ণফ্ল'ৰ এইটো অপশ্যনেল হয় নিদিলেও হ'ব এইটো কৰ্ণ এইকেইটাও চালি ল'ম গোটেইকেইটা একেলগে চালিব লাগে পাৰে খালি মোৰ নহয় চালি অকলে কৰিছিলোঁ চালিবলৈ দিগদাৰ হয় সেইকাৰণে মই বেলেগ বেলেগকৈ কৰি লৈছোঁ মিক্স কৰি ল'ম গোটেইখিনি ইয়াত দেখিছে মানে ডাঠ হৈ গৈছে মই সেইকাৰণে অকণমান অকণমান গাখীৰ দি হেৰি কৰি ল'ম গাখীৰ খালি অকণমান অকণমানকৈ দিব সেইকাৰণে একজেক্ট এমাউণ্টটো ক'ব নোৱাৰি কিমান লাগে সেইখিনি চব কনচিষ্টেঞ্চি এনেকুৱা হ'ব লাগে কাৰণ কলৰ পিচ আছে যে এইটো এনেকুৱা এনেকুৱা এখন গোটা গোটা দেখিছে সেইখিনি হৈ গ'ল মই কেকটো এইটো পেনত বনাইছোঁ আৰু অকণমান তেল সানি ময়দাই দি ডাষ্টিং কৰি লৈছোঁ যদি বাটাৰ পেপাৰ থাকে তেতিয়া বাটাৰ পেপাৰ লগাই ল'ব পাৰিব ময়দাই দি তেনেকুৱা নকৰিলেও হ'ব টেপ কৰি দিব তেতিয়া এক্সট্ৰা থকা এৱাখন ওলাই গুচি যায় এতিয়া কেকটো বেক কৰিব যাওঁ অ'ভেনটো প্ৰি হিট দি থৈছোঁ আৰু চবচোন কিমান পৰা কাম ওলাই নহয় কেক বনালে বৰ কাম ওলাই দেই আৰু আপোনালোকে চাউণ্ড শুনিব পাৰে মেচিন চলি আছে এইফালে মায়ে ভাত বনাই আছে এইফালে মোৰ অ'ভেনটো প্ৰি হিট হৈ আছে দেখিছে নেকি অ'ভেনটো প্ৰি হিট হৈ আছে অ'ভেনটো জাষ্টিন 180°C প্ৰি হিট কৰি থৈছিলোঁ আৰু প্ৰথমতে আধা ঘণ্টাৰ কাৰণে দিছোঁ যদি দৰকাৰ হয় পাছত আৰু দিমগৈ আৰু যদি কেৰাহীত বনাব বিচাৰে নহয় মোৰ আগতে ধেৰ কেকৰ ৰেচিপি আছে য'ত মই কেৰাহীত বনাই দেখাইছোঁ মই লিংকটো ডেছক্ৰিপশ্যন বক্সত দি দিম নহ'লে ওপৰ আই বটনটো যে আহিছে তাত ক্লিক কৰি দিলেই পাব তেতিয়া বনাই চাবচোন আজি মোৰ কেকটো কেনেকুৱা হয় মই নাজানো কাৰণ বানানা কেক খুব মই কম বনাই আৰু মই খায়ো বেয়া পাওঁ এখেতে আৰু ভণ্টিয়ে খাই ভাল পায় সেইকাৰণে বনাই দিছোঁ আৰু আৰু মায়ে এইফালে বনাই আছে কচু বিলাহী মাছ তাতে মই বিয়পাই থৈ গৈছিলোঁ গোটেইখন সামৰো কি হ'ল তুমি কেক বনাইছা নি চাৰে তিনিটা হ'ল তাক মই অথনিৰ পৰা খোৱাবলৈ চালো মানুহ নুশুলে আৰু মোৰ ইমান দেৰি এনে নষ্ট কৰিলে কি কৰিছা ৰাতিপুৱাৰ পৰা এইটোৰ লগতে খেলি আছে হাই বুলি কোৱা হাই বুলি কোৱা এইটো আমাৰ কেক ৰেডি হৈ গ'ল চাওঁগৈচোন বোলো কেনেকুৱা হৈছে চাইডটো এইধৰণে কটাৰীখনে অকণমান কাটি লৈছোঁ আমাৰ কেক ৰেডি হৈ গ'ল চফ্ট হৈছে কাটি দেখাইছোঁ এতিয়া একদম কোমল কোমল হৈছে ন বিৰাট কোমল হৈছে ট্ৰাই কৰি চাবচোন
কেকটো খাবলে বিৰাট ধুনিয়া হৈছে এ জাস্ট খাই আহিছো আৰু ট্ৰাই কৰি চাবচোন ঘৰত কেতিয়াবা কল বেছিকৈ পকি গ'লে পেলাই দিয়াতকৈ এই ধৰণে কেক বনাই খাবচোন আৰু এই কেকখিনি বেছিকৈ পকা কলেদি খাবলৈ বেছি টেষ্টি হয় নৰ্মেল কলেদিও বনাব পাৰিব কিন্তু বেছিকৈ অভাৰৰেপ হৈ পেলাই যদি পেলনি যায় তাতকৈ আমি কেক বনাই খাই পেলোৱাটো বেছি ভাল হয় নহয়নে কি কয় হয়নে বাৰু আৰু আজি মই আপোনালোকক আমাৰ ৱেডাৰৰ কথা কোৱাই নাই নহয় আমাৰ যোৰহাটৰ যোৰহাট আহিছে যোৰহাট জেগা আমাৰ ডিব্ৰুগড়ৰ ৱেডাৰৰ কথা আমাৰ ডিব্ৰুগড় বতৰ আজি মুকলি ৰাতিপুৱা বৰষুণ এজাক আহিছিলে পিছে এতিয়া ৰ'দেই দিছে সদায় কৈ যেতিয়া আজি কৈ দিছো ৰ'দ দিয়া দিনাও কৈ দিছো হয় বহুতেই ভিতৰত সোমাই থাকিলে নহয় মোক কি হয় বাহিৰলৈ যেতিয়া আহোঁ নহয় চকুটো মেলিবৰ নোৱাৰা নিচিনা হৈ গ'ল নেগেটিং বদললৈ গৈছিলোঁ তাত গৈ পেলাই বিয়াৰ পাছত একদম ৰ'দেহে মোক চানি ধৰিলে মই চকুৱে মেলিব নোৱাৰিলোঁ সেইদিনাখন যি কি নহওক আৰু মোক সুধিছিলে মই লাষ্ট যিটো ব্লগটোত নহয় যিকেইটা বেকগ্ৰাউণ্ড ছং ইউজ কৰি আছোঁ সেইকেইটা কৈ সুধিছিলে মই লিংকটো ডেছক্ৰিপশ্যন বক্সত দি দিওঁ তাত চেক কৰিলেই পাব আৰু আজিও চাগে সেইটোৱে ইউজ কৰি দিম তেতিয়ালৈকে তেতিয়া আপোনালোকৰ সুবিধা হ'ব মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম তাত চেক কৰিলে আপোনালোকে গানটো পাবগৈ বৰ ধুনীয়া গান হয় হেনে বাহিৰত খোজ খোজ কাঢ়ি আহিলোগৈ আৰু এটা কথা লাষ্ট ব্লগটো যে মই কৈছিলোঁ মোৰ বানপানী সাহাৰ্য কৰিব বিচাৰিছোঁ তাৰ কাৰণে বহুতে মোক ইনষ্টাগ্ৰামত মেছেজ দি কৈছিলে ক'ত কৰিব পাৰোঁ তাৰ কাৰণে বহুত বহুত ধন্যবাদ থাকিল আপোনালোকে মই আৰু হাজবেণ্ডে দুইজনে মিলি আমি CM ৰিলিফ ফাণ্ডতে কিবা এটা নিজৰ সাধ্য অনুসৰি ডনেট কৰিলোঁ আমি দুইজনে মিলি পেলাই 10,000 টকা সাহাৰ্য এটা আগবঢ়াইছোঁ কমেই হৈছে তেওঁ বুলি আমাৰ ফালৰ পৰা কিবা সৰু কিবা এটা আগবঢ়ালোঁ আৰু আপোনালোকে কৰি চাবচোন এই ধৰণে কিবা এটা আৰু ডনেশ্যন মানে এইটো নহয় যে আপুনি বহুত বহুত টকা দিব লাগিব আপোনাৰ যিটো সাধ্য অনুসৰি আপুনি দিব বিচাৰে সেইটো দিব দিলেই হ'ব চাবচোন মনটো কিমান ভাল লাগে এবাৰ কৰি চাব মোৰো আজি মনটো সেইকাৰণে বহুত ভাল লাগি আছে আৰু ব্লগটো আজি ইমানতে সামৰোঁ কাৰণ মোৰ 7টা বজাত আজি ব্লগ দিব আছে মা আৰু তেতিয়ালৈ ব্লগটো আজি ইমানতে সামৰোঁ যদি ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেল নতুন হ'লে চেনেলটো ছাবস্ক্রাইব কৰি দিব বাই বাই The sound